নমস্কাৰ। পোনপ্ৰথমতে মোৰ জ্যোতি ক্লাছৰুম এই ইউটিউব চেনেলটোৰ জৰিয়তে সকলো ছাত্ৰ ছাত্ৰীলৈ নমস্কাৰ জনাই আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ ক্লাছ ইলেভেনৰ ওপৰত, অৰ্থাৎ একাদশমান শ্ৰেণীৰ তৰ্কশাস্ত্ৰৰ দৰ্শন বিষয়ৰ এটা মূল টপিক বাছি লৈছোঁ। আৰু আজি টপিকটোৰ মূল বিষয়টো হৈছে যে এটা ন্যায় অনুমানৰ যিকোনো এটা যুক্তিৰ বৈধতা আমি কেনেকৈ নিৰ্ণয় কৰিব লাগে, সেই যুক্তিটোত আচলতে কি দোষ ঘটে আৰু দোষবিলাক আমি বৈধতা অবৈধতা কেনেকৈ নিৰ্ণয় কৰিব লাগে তাৰ কিছু নিয়ম আছে, আৰু সেই নিয়মসমূহ এটা নিয়ম অৰ্থাৎ অবৈধ পক্ষ দোষ কেনেকৈ ঘটিব পাৰে সেই নিয়মটোৰ বিপৰীত আজি তোমালোকৰ ভিডিঅ'টো প্ৰস্তুত কৰি দিলোঁ। আশা কৰোঁ যদি মোৰ ভিডিঅ'টো ভাল পোৱা প্লিজ তোমালোকে সকলোৱে ছাপোৰ্ট কৰিবা, ছাবস্ক্ৰাইব লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। ওলাচোন আজি আমাৰ এই ভিডিঅ'টো আৰু ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ কাৰণে ক্লাছ ইলেভেনৰ এটা লজিকৰ টপিক বাছি লৈছোঁ। আৰু আজি টপিকটো কিহৰ ওপৰত লৈছোঁ, ইয়াত লিখিছোঁ স্বনিম্নলিখিত ন্যায় অনুমানক তৰ্ক বিজ্ঞানসন্মত ৰূপত পৰিণত কৰা আৰু ইয়াৰ বৈধতা নিৰ্ণয় কৰা। অৰ্থাৎ আচলতে ন্যায় অনুমানবিলাকৰ আমি কেতিয়াবা যুক্তিবিলাকৰ বৈধতা নিৰ্ণয় কৰিব লাগে। তাৰে এটা বৈধতা মই পাতি লৈছোঁ, চোৱা, কোনো ৰজা নহয় দুখীয়া নহয় কিন্তু সকলো ৰজা হয় মানুহ, গতিকে কোনো মানুহ দুখীয়া নহয়। গতিকে ন্যায় অনুমানক আমি যেতিয়া বচনৰ ৰূপত পৰিণত কৰি যুক্তিবদ্ধতা কৰিব লাগিব তাৰ কাৰণে প্ৰথমতে আমি এটা নিয়ম এপ্লাই কৰিব লাগে, চোৱা, যিটো ন্যায় অনুমানৰ যুক্তিবদ্ধতা আমাক কৰিবলৈ দিছে সেই অনুমানটোত আমি সদায় পঢ়ি চাব লাগে যে তাত গতিকে, এতেকে আৰু নিশ্চয় এই তিনিটা শব্দ আছে নেকি ন্যায় অনুমানৰ, অৰ্থাৎ যুক্তিবদ্ধতাটোত আমি সদায় লক্ষ্য কৰিব লাগে যে গতিকে, এতেকে, নিশ্চয় আছে নেকি। আমাৰ কুৱেশ্যনটোতে চোৱা, কোনো ৰজা নহয় দুখীয়া নহয় কিন্তু সকলো ৰজা হয় মানুহ, গতিকে ইয়াতে আছে চোৱা, গতিকে কোনো মানুহ দুখীয়া নহয়। গতিকে এতেকে নিশ্চয় যোনটো বাক্যৰ লগতে আছে সেই বাক্যটো আমি সদায় ক'ত পাতিব লাগে, সেই বাক্যটো আমি সদায় শেষত পাতিব লাগে। গতিকে থকা বাক্যটো আমি সদায় লাষ্টলৈ আনিব লাগে, ইয়াতে চোৱা কোনো মানুহ দুখীয়া নহয় আছে। গতিকে আমি যেতিয়া বচনৰ আকাৰত লিখিম তেতিয়া হয় বা নহয়টো আমি সদায় মাজত দিব লাগে। গতিকে ইয়াতে আমি লিখিলোঁ, চোৱা, কোনো মানুহ নহয় দুখীয়া। আমি নহয়টো ইয়াত লাষ্টত আছে কিন্তু আমি সদায় উদ্দেশ্য আৰু বিধেয়ৰ মাজত আমি নহয়টো দিব লাগে, সেইকাৰণে আমি এইটো মিলাই ল'লোঁ, সংযোজকটো আমি সদায় মাজত দিছোঁ। গতিকে থকা বাক্যটো আমি সদায় সিদ্ধান্তত আমি পাতিবলগীয়া হ'ল, কোনো মানুহ দুখীয়া নহয়, ইয়াতে উদ্দেশ্য হ'ল মানুহ, বিধেয় হ'ল দুখীয়া, গতিকে মাজত আমি সংযোজকটো মিলাই লিখিলোঁ নহয়, গতিকে আমি সিদ্ধান্ত পাতি ল'লোঁ। গতিকে সিদ্ধান্ত পতাৰ পাছত আমি সদায় লক্ষ্য কৰিব লাগে যে সিদ্ধান্তৰ বিধেয় পদটোৰ নাম কি পদ বুলি আমি উল্লেখ কৰিছোঁ, সাধ্য পদ। এতিয়া সিদ্ধান্তৰ যিটো বিধেয় পদ এই পদটো হ'ল দুখীয়া। এতিয়া যি দুখীয়া শব্দটো আমাৰ ন্যায় অনুমানটোৰ কোনটো বাক্যৰ লগত আছে এতিয়া আমি সেইটো লক্ষ্য কৰিব লাগে। আমি গতিকে থকা বাক্যটো লিখি দিলোঁ, গতিকে আমাৰ সেই বাক্যটোৰ কাম নাই, গতিকে তাৰপিছতে দুটা বাক্য আছে, দুটা বাক্যৰ সিদ্ধান্তৰ বিধেয় পদ দুখীয়া। গতিকে দুখীয়া দুখীয়া কোনটো বাক্যৰ লগতে মিলি আছে, এই বাক্যটোৰ লগত মিলি আছে, গতিকে দুখীয়া দুখীয়া যাৰ লগত মিলি থাকে সেই বাক্যটো আমি সদায় ক'ত পাতিব লাগে, একদম প্ৰথম বাক্যত আমি পাতিব লাগে। অৰ্থাৎ সিদ্ধান্তৰ বিধেয় পদটো হৈছে সাধ্য পদ, এই সাধ্য পদটো আচলতে সদায় কেই নম্বৰ বাক্যত আমি লিখিব লাগে, এক নম্বৰ বাক্যত থাকিব লাগিব, ইয়াত দুখীয়া দুখীয়া মিলি আছে। বিধেয় পদটো যোনটো কথাৰ লগত বা যোনটো বাক্যৰ লগত মিলি আছে সেই বাক্যটো সদায় এক নম্বৰত পাতিব লাগে, গতিকে সাধ্য পদ সদায় এক নম্বৰ বাক্যত থাকে, তাকে কোৱা হয় সাধ্য আশ্ৰয় বাক্য। সাধ্যপদ সদায় সাধ্য আশ্ৰয় বাক্যত থাকিব লাগে, মিলি থাকিব লাগিব, সাধ্যপদটো সদায় এক নম্বৰ মানে এইটো কোৱা হয় সাধ্য আশ্ৰয় বাক্য। তাৰপিছতে সিদ্ধান্তৰ উদ্দেশ্য পদটোৰ নাম আমি জানো যে কি পদ, পক্ষপদ। পক্ষপদ সদায় কেই নম্বৰ বাক্যত থাকে, ছেকেণ্ড বাক্যটোতে পক্ষপদটো থাকিব লাগে। গতিকে আমি দুখীয়া বাক্যটো লিখিলোঁ, গতিকে থকা বাক্যটো লিখিলোঁ, ৰৈ যোৱা বাক্যটো আছিল কি, সকলো ৰজা হয় মানুহ, গতিকে সেইটো আমি মাজৰ বাক্যত পাতি দিলোঁ, সকলো ৰজা হয় মানুহ, সকলো ৰজা হয় মানুহ, আমি এইটো মাজৰ বাক্যটো পাতি দিলোঁ। গতিকে ইয়াতে চোৱা, মানুহ মানুহ মানে পক্ষপদ সদায় পক্ষ আশ্ৰয় বাক্যত থাকিব লাগে, গতিকে পক্ষপদ পক্ষ আশ্ৰয় বাক্যত থাকিব লাগে, তাৰমানে পক্ষপদ সদায় দুই নম্বৰ বাক্যৰ লগত মিলিব লাগে, পক্ষপদ সদায় ছেকেণ্ড বাক্যৰ লগত মিলিব লাগে, এইটো পক্ষ আশ্ৰয় বাক্য, আৰু সিদ্ধান্তৰ বিধেয় পদ সাধ্যপদ, সাধ্যপদ সদায় এক নম্বৰ বাক্যত মিলিব লাগে,
সেইটো বাক্যৰ নাম হ'ল সাধ্য আশ্ৰয় বাক্য। এইধৰণে আমি তিনিটা বাক্য পাতি ল'ব লাগে, প্ৰথমটো সাধ্য আশ্ৰয় বাক্য, ছেকেণ্ডটো পক্ষ আশ্ৰয় বাক্য আৰু শেষৰটো হ'ল সিদ্ধান্ত। এতিয়া এই বচন তিনিটা আমি পাতি লোৱাৰ পাছত আমি যুক্তিটো কি কৰিব লাগে, বৈধতা আমি চাব লাগে, অৰ্থাৎ ই বৈধ নে অবৈধ আমি এটা বিচাৰ কৰিব লাগে। এতিয়া এইটো বিচাৰ কৰিবলৈ যাওঁতে আমি কেইটামান নিয়ম আছে, মই ইয়াতে লিখিছোঁ চোৱা। যদি পক্ষপদ পক্ষাশ্ৰয় বাক্যত ব্যাপ্ত নহয় তেতিয়াহ'লে কি দোষৰ সৃষ্টি হ'ব পাৰে, অবৈধ পক্ষ দোষৰ সৃষ্টি হ'ব পাৰে। এতিয়া পক্ষপদ যদি পক্ষাশ্ৰয় বাক্যত ব্যাপ্য নহয়, এতিয়া চোৱা সিদ্ধান্তৰ বিধেয় পদটোৰ নাম আছিল কি পদ, সাধ্যপদ। সাধ্যপদ সদায় এক নম্বৰ বাক্যত আছে, কিন্তু কোন বচনত আছে, এইটো ই বচন। ই বচনৰ গোটেই লাইনটোকে আমি কি বুলি জানিব পাৰোঁ, ই বচনৰ গোটেই পদখিনিকে, অৰ্থাৎ উদ্দেশ্য বিধেয় গোটেই লাইনটোকে আমি কি বুলি ক'ব পাৰোঁ, ব্যাপ্ত বুলি ক'ব পাৰোঁ। ইয়াতে চোৱা সিদ্ধান্তৰ বিধেয় পদ সাধ্যপদ, এই সাধ্যপদটো সাধ্য আশ্ৰয় বাক্যত আচলতে কি বচনত আছে, ই বচনত আছে, গতিকে ই বচনৰ গোটেই লাইনটোৱে আমি বাক্য বুলি জানো। যদি সাধ্যপদ সাধ্য আশ্ৰয় বাক্যত আচলতে কি হয়, বাক্য হয়, তেতিয়া কিন্তু সাধ্য দোষ হ'ব নোৱাৰে। যদি সাধ্যপদ সাধ্য আশ্ৰয় বাক্যত যদি ব্যাপ্ত হয় তেনেহ'লে সাধ্য দোষ নহয়, ইয়াত সাধ্য দোষ হোৱা নাই, কাৰণ সাধ্যপদ সাধ্য আশ্ৰয় বাক্যত হৈ আছে কি, ব্যাপ্ত, কাৰণ এইটো ই বচন, ই বচনৰ গোটেই লাইনটো ব্যাপ্ত। সাধ্যপদ সাধ্যাশ্ৰয় বাক্যত ব্যাপ্ত হোৱা কাৰণে ইয়াত সাধ্য দোষ হোৱা নাই। তাৰপিছত চোৱা সিদ্ধান্তৰ উদ্দেশ্য পদটোৰ নাম হৈছে কি পদ, পক্ষপদ। এতিয়া পক্ষপদ সদায় কেই নম্বৰ বাক্যত থাকে, দুই নম্বৰ বাক্যত আছে, এইটো মানুহ মিলি আছে, গতিকে এইটো পক্ষপদ, পক্ষপদ দুই নম্বৰ বাক্যত আছে, সেইকাৰণে ইয়াৰ নাম পক্ষ আশ্ৰয় বাক্য। কিন্তু ইয়াত কি বচনত আছে, এই বচন। এই বচনৰ যিখিনি উদ্দেশ্য, এই উদ্দেশ্যখিনিক আমি সদায় জানো কি হত পৰে, ব্যাপ্ত বুলি কোৱা হয়। আৰু এই বচনৰ যিটো বিধেয় পদ, এই বচনৰ বিধেয় পদখিনিক আমি সদায় জানো যে অব্যাপ্ত বুলি কোৱা হয়। এতিয়া আমাৰ নিয়মমতে পক্ষপদটো পক্ষ আশ্ৰয় বাক্যত হ'ব লাগিছিল ব্যাপ্ত। এই পক্ষপদ মানুহটো এই পক্ষ আশ্ৰয় বাক্যটোত আমাৰ নিয়মমতে হ'ব লাগিছিল ব্যাপ্ত, কিন্তু ইয়াত আমি দেখিছোঁ এইটো এই বচন আছে, এই বচনৰ উদ্দেশ্য পদটো বাক্য, কিন্তু পক্ষপদ মানুহ বিধেয় পদটো আচলতে ইয়াতে আমি কি দেখিলোঁ, অব্যাপ্ত হৈ আছে। যিহেতু পক্ষপদ পক্ষ আশ্ৰয় বাক্যত যিহেতু অব্যাপ্ত হ'ল, গতিকে সেইকাৰণে এই যুক্তিটোত আচলতে কি দোষৰ সৃষ্টি হ'ল, এই যুক্তিটোত আচলতে আমি কি দোষৰ সৃষ্টি হ'ল বুলি আমি গম পালোঁ, যে অবৈধ পক্ষ দোষ পক্ষপদ দোষৰ সৃষ্টি হৈছে, অবৈধ পক্ষপদ দোষৰ সৃষ্টি হৈছে। গতিকে তোমালোকে এইধৰণে সাধ্য আশ্ৰয় বাক্য পক্ষ আশ্ৰয় বাক্যৰ সিদ্ধান্ত এইধৰণে তিনিটা পাতি লোৱাৰ পাছত আমি যুক্তিটো বৈধ নবৈধ বিচাৰ কৰিব লাগে। বিচাৰ কৰোঁতে সদায় আমি চাব লাগে সিদ্ধান্তৰ বিধেয়পদ সাধ্যপদ সাধ্যপদ সাধ্য আশ্ৰয় বাক্যত আছে, কিন্তু সাধ্যপদ সাধ্য আশ্ৰয় বাক্যত বাক্য নে অবাক্য চাবলগীয়া হ'ল। আমি দেখিলোঁ এইটো ই বচন, ই বচনৰ গোটেই লাইনটো বাক্য, গতিকে সাধ্যপদ সাধ্য আশ্ৰয় বাক্যত বাক্য, গতিকে সাধ্য দোষ নহয়। দুই নম্বৰত আমি চালোঁ এই বচনৰ ই বচনৰ উদ্দেশ্য পদটো মানুহ হৈ আছে, ইয়াতে পক্ষপদ হৈ আছে, এইটো সিদ্ধান্তৰ উদ্দেশ্য পদ পক্ষপদ পক্ষপদ পক্ষ আশ্ৰয় বাক্যত, কিন্তু এই বচনৰ কোনফালে আছে, বিধেয়ৰ ফালে আছে, এই বচনৰ বিধেয় পদটো আমি জানো যে অবাক্য, কিন্তু আমাৰ নিয়মমতে পক্ষপদটো পক্ষ আশ্ৰয় বাক্যত হ'ব লাগিছিল বাক্য, কিন্তু ইয়াত যিহেতু পক্ষপদ পক্ষ আশ্ৰয় বাক্যত বাক্য নহ'ল, সেইকাৰণে আমি গম পালোঁ যে এই যুক্তি অবৈধ, ইয়াত যে কি দোষৰ সৃষ্টি হ'ল, অবৈধ পক্ষ দোষৰ সৃষ্টি হৈছে। ইয়াত আমি লিখিছোঁ যদি পক্ষপদ পক্ষ আশ্ৰয় বাক্যত বাক্য নহয় তেনেহ'লে অবৈধ পক্ষ দোষ হয়, কাৰণ পক্ষপদ মানুহ, পক্ষপদ পক্ষ আশ্ৰয় বাক্যত আচলতে কি হোৱা নাই, এই বচনৰ বিধেয় পদ হোৱাৰ কাৰণে ইয়াতে কি হৈ গ'ল, অবাক্য হৈ গ'ল। পক্ষপদ পক্ষ আশ্ৰয় বাক্যত বাক্য নোহোৱা কাৰণে এই যুক্তিটোত আচলতে কি দোষৰ সৃষ্টি হ'ল, ইয়াতে অবৈধ পক্ষ দোষৰ সৃষ্টি হৈছে। গতিকে এইধৰণে আমি পক্ষপদ বাছিব লাগে, যদি পক্ষপদ পক্ষ আশ্ৰয় বাক্যত বাক্য নহয় তেতিয়াহ'লে সেই যুক্তিত অবৈধ পক্ষ দোষৰ সৃষ্টি হয়। কিন্তু সিদ্ধান্তত ই হোৱাৰ কাৰণে সিদ্ধান্তত বাক্য হৈছে, কিন্তু সিদ্ধান্তত বাক্য হ'লে নহ'ব, কাৰণ পক্ষপদ য'ত উপস্থিত আছে ছেকেণ্ড বাক্যতে হ'ব লাগিছিল বাক্য, কিন্তু ছেকেণ্ড বাক্যত নহ'ল, কাৰণ এই বচনৰ বিধেয় পদ অবাক্য, কিন্তু সিদ্ধান্তত ই হোৱাৰ কাৰণে বাক্য হৈছে, কিন্তু সিদ্ধান্তত বাক্য হ'লে নহ'ব,
পক্ষপথ যত উপস্থিত থাকে তাতে বাক্য হ'ব লাগে। সেইকাৰণে পক্ষপদ মানুহটো পক্ষ আশ্ৰয় বাক্যত এই বচনৰ বিধেয় পদ হিচাপে ব্যৱহৃত হোৱাৰ বাবে ইয়াত অবাক্য হৈ গ'ল। গতিকে এই যুক্তি অবৈধ, ইয়াত অবৈধ পক্ষটো ঘটিল, কাৰণ পক্ষপদ মানুহটো পক্ষ আশ্ৰয় বাক্যত আচলতে বাক্য নহ'ল। এইধৰণে আমি অবৈধ পক্ষটো সৃষ্টি বুলি ক'ব। তোমালোকে দেখিছা যে হেতুপদ হৈছে ৰজা, গতিকে এই হেতুপদটো দুইটা আশ্ৰয় বাক্যত অন্ততঃ এবাৰ বাক্য হ'ব লাগে। যদি হেতুপদ এবাৰ বাক্য হৈ যায় তেতিয়াহ'লে তোমালোকে কিন্তু অবাক্য হেতুটো ঘটিছে বুলি ধৰিব নোৱাৰিবা।